আৰু আৰম্ভ কৰিব বিচাৰিছোঁ আজি আমাৰ সাংস্কৃতিক অনুষ্ঠান। প্ৰিয় দৰ্শকসকল, আপোনালোকে আমাৰ এই সাংস্কৃতিক অনুষ্ঠানত মূলতঃ তিনিটা নৃত্য উপভোগ কৰিব পাৰিব। আমাৰ টাই আহোমসকলৰ লাইলুংখাম নৃত্য, মিচিংসকল আছে তেওঁলোকে লত্তা সুনাম বুলি এক জনপ্ৰিয় নৃত্য আপোনালোকৰ আগত পৰিৱেশন কৰিব, আৰু সৰ্বসকত আপোনালোকে উপভোগ কৰিব পাৰিব আমাৰ অসমীয়াৰ বিহু। আশা ৰাখিছোঁ আপোনালোক সকলোৱে উপভোগ কৰি ভাল পাব। আৰু আমাৰ কমেণ্ট বুক আছে, আপোনালোকে কেনেকুৱানো পালে, আপোনালোকৰ মতামতসমূহ যদি দিব বিচাৰে তেনেহ'লে কমেণ্ট বুকৰ জৰিয়তে। গোটেই পাৰ্কখনে যিহেতু ৰুদ্ৰসিংহ পাৰ্কৰ ভিতৰতে আছোঁ, গতিকে আমাৰ ইভাগে হেৰি বুলি নাই, গতিকে এওঁলোক টাই আহোম সকলে তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰিব। আমি ধৰি লওক বিহু আৰু আমাৰ মিচিংসকল আছে, আমি তিনিটা ডান্স আপোনালোকৰ আগত দেখুৱাব বিচাৰিম। গতিকে আহক, উপভোগ কৰক। আশা কৰিছোঁ আপোনালোক সকলো উপভোগ কৰি নিশ্চয় ভাল পাব। সকলে ধন্যবাদ। সকলে মিচিংসকলে তেওঁলোকৰ বিভিন্ন ধৰণৰ মাংগলিক অনুষ্ঠান আছে, ধৰি লওক আপোনাৰ বিয়া সকামৰ শেষত সকলোবিলাক সমবেত হয় একেলগে আৰু তেওঁলোকে মিলিজুলি এই নৃত্যভাগ কৰে। আশা ৰাখিছোঁ আপোনালোকে মিচিংসকলৰ এই নৃত্যভাগ ভাল পাব সকলোৱে, আৰু কেনেকুৱা পালে আমাৰ কমেণ্ট বক্সত কিন্তু জনাবলৈ একেবাৰে নাপাব। সকলোকে ধন্যবাদ। Thank you.
অসমীয়ার অতিকৈ মরমর অতিকৈ চেনেহর প্রাণর প্রাণ অসমীয়ার স্বাভিমান বিহু আপনার আগত আমি পরিবেশন করবলে ওলাইছো। গতি আহক সকলে উপভোগ করব আর আপনার যদি আমার সহযোগ করব বিচার তাহলে আমি সকলকে সাধারণ খেলিব নাচ কে যাব যাব।